ছাত্ৰ-ছাত্ৰী সকল তোমালোকৰ দ্বিতীয় বৰ্ষৰ ৰাজনীতি বিজ্ঞান বিষয়ত এইবাৰো দুটা পাৰ্ট আছে। ফাৰ্ষ্ট ইয়াৰত যেনেকে দুটা পাৰ্ট আছিলে, এইবাৰো দুটা পাৰ্ট আছে। এটা হৈছে স্বাধীনোত্তৰ ভাৰতৰ ৰাজনীতি আৰু আনটো হৈছে সমসাময়িক বিশ্বৰ ৰাজনীতি। আজি মই তোমালোকক আৰম্ভ কৰিবলৈ লৈছো সমসাময়িক বিশ্বৰ ৰাজনীতিৰ সপ্তম অধ্যায়, সমসাময়িক বিশ্বত নিৰাপত্তা। তোমালোকে জানাই যে বৰ্তমান বিশ্ব ৰাজনীতিত আটাইতকৈ বেছি গুৰুত্ব পোৱা বিষয়টোৱেই হৈছে নিৰাপত্তা। নিৰাপত্তাৰ লগত সামৰিক নিৰাপত্তা অথবা জাতীয় নিৰাপত্তাৰ ধাৰণাটো বিশেষভাৱে জড়িত হৈ আছে। তথাপিও এই দুয়োটা বিষয়ৰ উপৰিও আন কিছুমান বিষয়ো নিৰাপত্তাৰ দিশটোৰ লগত জড়িত হৈ আছে, যেনে শিক্ষা, স্বাস্থ্য আদি। গতিকে আমি এই অধ্যায়টোত সামৰিক নিৰাপত্তা, জাতীয় নিৰাপত্তা ইত্যাদিৰ উপৰিও এই দিশবিলাকৰ লগত নিৰাপত্তাটো কেনেকে জড়িত হৈ আছে সেই সম্পৰ্কে আলোচনা কৰিম। নিৰাপত্তাইনো কি বুজায়? নিৰাপত্তা শব্দটোৰ অৰ্থ কি? যে নিৰাপত্তা হৈছে এনেকুৱা এটা অৱস্থা য'ত ভয় বা সন্ত্ৰাস নাথাকে, মানে ভয় বা সন্ত্ৰাসৰ পৰা মুক্ত হোৱা এটা অৱস্থাই হৈছে নিৰাপত্তা। বৰ্তমান সময়খিনিত ব্যক্তিয়ে প্ৰতিটো ক্ষণতে বা ৰাষ্ট্ৰয়ো প্ৰতিটো ক্ষণতে বিভিন্ন ধৰণৰ ভাবুকি বা বিপৰ্যয়ৰ সন্মুখীন হয়। গতিকে এই ভাবুকি বা বিপৰ্যয়সমূহ প্ৰতিহত কৰিবলৈ যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়াই হৈছে নিৰাপত্তা। জনসাধাৰণে দৈনন্দিন জীৱনত যি ধৰণৰ ভাবুকিৰ সন্মুখীন হয় অথবা ৰাষ্ট্ৰ এখনে প্ৰতিটো ক্ষণতে যেনেকুৱা ধৰণৰ বিপৰ্যয়ৰ সন্মুখীন হয়, প্ৰত্যাহ্বানৰ সন্মুখীন হয়, সেইবিলাক প্ৰতিহত কৰিবৰ কাৰণে যি ধৰণৰ সুৰক্ষা ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়াই হৈছে নিৰাপত্তা। নিৰাপত্তা দুই প্ৰকাৰৰ, পৰম্পৰাগত নিৰাপত্তা আৰু অপৰম্পৰাগত নিৰাপত্তা। প্ৰথমতে আমি আলোচনা কৰিম পৰম্পৰাগত নিৰাপত্তাৰ বিষয়ে, যে পৰম্পৰাগত নিৰাপত্তাটো হৈছে ৰাষ্ট্ৰ নিৰাপত্তাৰ লগত জড়িত এটা বিষয়। ই সম্পূৰ্ণৰূপে সামৰিক দিশৰ লগত জড়িত হৈ থাকে। ৰাষ্ট্ৰ এখনৰ ভৌগোলিক অখণ্ডতা, স্বাধীনতা আৰু সাৰ্বভৌমত্বৰ প্ৰতি আহিব পৰা বিপৰ্যয় বা প্ৰত্যাহ্বানসমূহক প্ৰতিহত কৰিবৰ কাৰণে ৰাষ্ট্ৰ এখনে যি ধৰণৰ ব্যৱস্থা গঢ়ি তোলে সেয়াই হৈছে পৰম্পৰাগত নিৰাপত্তা। গতিকে পৰম্পৰাগত নিৰাপত্তাৰ উদ্দেশ্য হৈছে ৰাষ্ট্ৰৰ সাৰ্বভৌমত্ব, ভৌগোলিক অখণ্ডতা আৰু স্বাধীনতাৰ ৰক্ষণাবেক্ষণ দিয়া। ই সম্পূৰ্ণৰূপে সামৰিক দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰে। পৰম্পৰাগত নিৰাপত্তাৰ ধাৰণা অনুসৰি ৰাষ্ট্ৰ এখনলৈ বাহ্যিক আক্ৰমণৰ পৰা আৰু আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহৰ পৰা ভাবুকিৰ সৃষ্টি হ'ব পাৰে। বাহ্যিক আক্ৰমণ মানে ৰাষ্ট্ৰ এখনৰ বাহিৰৰ যিখিনি দেশ আছে, সেই দেশ বা শক্তিসমূহে যদি ৰাষ্ট্ৰখনক আক্ৰমণ কৰে তেতিয়াহ'লে দেশখনৰ প্ৰতি ভাবুকি আহিব পাৰে আৰু আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহীসকলে ৰাষ্ট্ৰ এখনৰ বিৰুদ্ধে যি ধৰণে সংগ্ৰাম কৰে তাৰ পৰাও কেতিয়াবা ৰাষ্ট্ৰৰ প্ৰতি ভাবুকিৰ সৃষ্টি হয়। গতিকে পৰম্পৰাগত নিৰাপত্তাৰ ধাৰণা অনুসৰি এখন ৰাষ্ট্ৰলৈ বাহ্যিক আক্ৰমণ অথবা আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহৰ পৰা ভাবুকিৰ সৃষ্টি হয়। দ্বিতীয়তে আছে অপৰম্পৰাগত নিৰাপত্তা। অপৰম্পৰাগত নিৰাপত্তাটো সম্পূৰ্ণৰূপে জনসাধাৰণৰ নিৰাপত্তাৰ লগত জড়িত হৈ আছে। ই মানৱ জাতিৰ অস্তিত্ব ৰক্ষাৰ দিশটোৰ লগত জড়িত হৈ আছে। মানৱ জাতিয়ে দৈনন্দিন জীৱনৰ প্ৰতিটো মুহূৰ্ততে কিছুমান ভয় বা ভাবুকিৰ সন্মুখীন হয়, যেনে ৰোগ ন। বৰ্তমান সময়খিনিত আমি সকলোৱে ভালদৰে গম পাই আছো যে যি ধৰণৰ মহামাৰীৰ সৃষ্টি হৈছে তাৰ কাৰণে আমি সকলোৱে ঘৰতে থাকিবলৈ বাধ্য হৈছো। গতিকে ইয়ে কি কৰিছে, আমি মানৱ জাতিৰ অস্তিত্বৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। গতিকে এনেকুৱা ধৰণৰ উচ্চ ৰোগ, কৰ্মসংস্থানহীনতা, অপৰাধ, প্ৰাকৃতিক দুৰ্যোগ, এই ধৰণৰ কিছুমান উপাদানে আমাৰ দৈনন্দিন জীৱনত বিভিন্ন ধৰণে ভাবুকিৰ সৃষ্টি কৰে।
গতিকে এই ভাবুকিসমূহ প্ৰতিহত কৰিবৰ কাৰণে যি ধৰণৰ সুৰক্ষা ব্যৱস্থা গঢ়ি তোলা হয় সেয়াই হৈছে অপৰম্পৰাগত নিৰাপত্তা। অপৰম্পৰাগত নিৰাপত্তাৰ ধাৰণাটোৱে সামৰিক দিশটোৰ ওপৰত, সামৰিক নিৰাপত্তাটোৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ নকৰে। ই জনসাধাৰণৰ নিৰাপত্তাৰ ওপৰতহে আটাইতকৈ বেছি গুৰুত্ব আৰোপ কৰে। গতিকে নিৰাপত্তাৰ এই ধাৰণাটোক বৰ্তমান সময়খিনিত বিশ্ব নিৰাপত্তা বা গোলকীয় নিৰাপত্তা বুলিও জনা যায়, বা মানৱ নিৰাপত্তা বুলিও কিছুমানে ইয়াক পৰ্যয় বা প্ৰত্যাহ্বানসমূহক প্ৰতিহত কৰিবৰ কাৰণে ৰাষ্ট্ৰ এখনে যি ধৰণৰ ব্যৱস্থা গঢ়ি তোলে সেয়াই হৈছে পৰম্পৰাগত নিৰাপত্তা। গতিকে পৰম্পৰাগত নিৰাপত্তাৰ উদ্দেশ্য হৈছে ৰাষ্ট্ৰৰ সাৰ্বভৌমত্ব, ভৌগোলিক অখণ্ডতা আৰু স্বাধীনতাৰ ৰক্ষণাবেক্ষণ দিয়া। ই সম্পূৰ্ণৰূপে সামৰিক দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰে। পৰম্পৰাগত নিৰাপত্তাৰ ধাৰণা অনুসৰি ৰাষ্ট্ৰ এখনলৈ বাহ্যিক আক্ৰমণৰ পৰা আৰু আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহৰ পৰা ভাবুকিৰ সৃষ্টি হ'ব পাৰে। বাহ্যিক আক্ৰমণ মানে ৰাষ্ট্ৰ এখনৰ বাহিৰৰ যিখিনি দেশ আছে, সেই দেশ বা শক্তিসমূহে যদি ৰাষ্ট্ৰখনক আক্ৰমণ কৰে, তেতিয়াহ'লে দেশখনৰ প্ৰতি ভাবুকি আহিব পাৰে। আৰু আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহীসকলে ৰাষ্ট্ৰ এখনৰ বিৰুদ্ধে যিধৰণে সংগ্ৰাম কৰে, তাৰ পৰাও কেতিয়াবা ৰাষ্ট্ৰৰ প্ৰতি ভাবুকিৰ সৃষ্টি হয়। গতিকে পৰম্পৰাগত নিৰাপত্তাৰ ধাৰণা অনুসৰি এখন ৰাষ্ট্ৰলৈ বাহ্যিক আক্ৰমণ অথবা আভ্যন্তৰীণ সশস্ত্ৰ বিদ্ৰোহৰ পৰা ভাবুকিৰ সৃষ্টি হয়। দ্বিতীয়তে আছে অপৰম্পৰাগত নিৰাপত্তা। অপৰম্পৰাগত নিৰাপত্তাটো সম্পূৰ্ণৰূপে জনসাধাৰণৰ নিৰাপত্তাৰ লগত জড়িত হৈ আছে। ই মানৱ জাতিৰ অস্তিত্ব ৰক্ষাৰ দিশটোৰ লগত জড়িত হৈ আছে। মানৱ জাতিয়ে দৈনন্দিন জীৱনৰ প্ৰতিটো মুহূৰ্ততে কিছুমান ভয় বা ভাবুকিৰ সন্মুখীন হয়, যেনে ৰোগ ন বৰ্তমান সময়খিনিত আমি সকলোৱে ভালদৰে গম পাই আছো যে যি ধৰণৰ মহামাৰীৰ সৃষ্টি হৈছে, তাৰ কাৰণে আমি সকলোৱে ঘৰতে থাকিবলৈ বাধ্য হৈছোঁ। গতিকে ইয়ে কি কৰিছে, আমি মানৱ জাতিৰ অস্তিত্বৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে। গতিকে এনেকুৱা ধৰণৰ উচ্চ ৰোগ, কৰ্মসংস্থানহীনতা, অপৰাধ, প্ৰাকৃতিক দুৰ্যোগ, এই ধৰণৰ কিছুমান উপাদানে আমাৰ দৈনন্দিন জীৱনত বিভিন্ন ধৰণে ভাবুকিৰ সৃষ্টি কৰে। গতিকে এই ভাবুকিসমূহ প্ৰতিহত কৰিবৰ কাৰণে যি ধৰণৰ সুৰক্ষা ব্যৱস্থা গঢ়ি তোলা হয় সেয়াই হৈছে অপৰম্পৰাগত নিৰাপত্তা। অপৰম্পৰাগত নিৰাপত্তাৰ ধাৰণাটোৱে সামৰিক দিশটোৰ ওপৰত, সামৰিক নিৰাপত্তাটোৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ নকৰে। ই জনসাধাৰণৰ নিৰাপত্তাৰ ওপৰতহে আটাইতকৈ বেছি গুৰুত্ব আৰোপ কৰে। গতিকে নিৰাপত্তাৰ এই ধাৰণাটোক বৰ্তমান সময়খিনিত বিশ্ব নিৰাপত্তা বা গোলকীয় নিৰাপত্তা বুলিও